ৰাজনীতিত নতুন মূৰ। সংসদীয় ৰাজনীতিৰ পৰা অৱসৰ ঘোষণা ফণীভূষণ চৌধুৰীৰ। আৰু কোনো নিৰ্বাচনত অৱতীৰ্ণ নহয় ফণীভূষণ চৌধুৰী। 13 নৱেম্বৰৰ উপনিৰ্বাচনৰ পূৰ্বে এই ঘোষণা কৰি ফণীভূষণ চৌধুৰীয়ে লগতে কলে বয়সে আৰু নিৰ্বাচন খেলাৰ অনুমতি নিদিয়ে। দুহেজাৰ ঊনত্ৰিশলৈকে কাৰ্যকাল থকাৰ মাজতে মই 26 নিৰ্বাচন খেলাৰ কোনো ধৰণৰ সম্ভাৱনা নাই। বয়সো হৈছে 29ত মই নিৰ্বাচন খেলিব পৰা মোৰ বয়সো নাথাকিব, মোৰ স্বাস্থ্যও নাথাকিব তেনেধৰণৰ। গতিকে মই ভাবিছোঁ যে 2029ৰ নিৰ্বাচনত মই অংশগ্ৰহণ নকৰোঁ। পিছে এইবাৰ ফণী পত্নী এইগৰাকী দীপ্তিময়ী চৌধুৰী হৈছে বঙাইগাঁও উপনিৰ্বাচনত এজিপি তথা NDAৰ প্ৰাৰ্থী। পত্নী দীপ্তিময়ীয়েও এয়াই প্ৰথম আৰু অন্তিমটো নিৰ্বাচন বুলি দাবী কৰে ফণীভূষণ চৌধুৰীয়ে। বঙাইগাঁও সমষ্টি ৰাইজে 1.5 বছৰ মোৰ যিখিনি কাৰ্যকাল বাকী থাকিল সেই কাৰ্যকালৰখিনিৰ কাৰণেহে আচলতে বঙাইগাঁও সমষ্টিৰ ৰাইজে দীপ্তিময়ী চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। তেওঁলোকৰ সেইটোৱেই তেওঁলোকৰ চেণ্টিমেণ্ট, আৱেগ। 26ৰ নিৰ্বাচনত মই ভাবোঁ দীপ্তিময়ী চৌধুৰী আৰু নিৰ্বাচন এইটোৱেই তেওঁ তাৰমানে প্ৰথম আৰু এইটোৱেই শেষ নিৰ্বাচন হ'ব। স্বামী ফণীভূষণৰ এই দাবীৰ বিপৰীতে বঙাইগাঁৱৰ AGP প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰীয়ে News18ক ক'লে আৰু নিৰ্বাচন খেলা নেখেলাটো এতিয়াই ক'ব নোৱাৰি। ৰাইজে বিচাৰিলে খেলিব পৰৱৰ্তী নিৰ্বাচন। ভাবিছে আৰু মানে আমাৰ হল আৰু ৰাইজৰ কাম কৰা এনেকে হয়তো তেখেতে ভাবিছে, মই এতিয়ালৈকে একো পোৱা নাই। এইটো নিৰ্বাচনৰ পাছত আৰু নিৰ্বাচন আপুনি প্ৰতিদ্বন্দ্বিতা কৰিব? মই আজিৰ দিনটোত ক'ব নোৱাৰো, মোৰ এতিয়া জনপ্ৰিয়তাৰ ওপৰত কথাটো নিৰ্ভৰ কৰিব, মই ৰাইজৰ কিমান সেৱা আগবঢ়াব পাৰোঁ। যদি ৰাইজে মোক আৰু বিচাৰে তেতিয়াহ'লে হয়তো আৰু কৰিম, আৰু যদি মোক ৰাইজে নিবিচাৰে, মই যদি ব্যৰ্থ হওঁ ৰাইজৰ কাম কাজ কৰাত, তেতিয়া মই নিশ্চয় পিছুৱাই যাব লাগিব। দম্পতীৰ এই ঘোষণাৰ পিছত বঙাইগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰসেনজিৎ সিনহাই কলে এয়া ফণীভূষণ চৌধুৰীৰ নাটক। 2011তো ফণীভূষণে ৰাজনীতিৰ পৰা অৱসৰ ঘোষণা কৰিছিল। মোৰ মানে যিটো মানে কেৰিয়াৰ, এই কেৰিয়াৰত মই কেইবাজনো ৰাজনৈতিক নেতাক এনেদৰে কোৱা মই দেখিছোঁ। তেখেতে 2011তো ঘোষণা কৰিছিলে যে তেওঁ আৰু নিৰ্বাচন নেখেলে, কিন্তু নিৰ্বাচন খেলিলে। এতিয়াতো তেওঁ আকৌ ছদ্মবেশী বিধায়ক হৈ থাকিব বিচাৰিছে, গতিকে সন্যাস ল'ম বুলি কথাটো তেওঁ নিজৰ পত্নীক বিধায়িকা পাতিব, তাৰপিছত তেওঁ নিজৰ পুত্ৰক বিধায়ক পাতিব খোজে, গতিকে সেই কথাটোৰ কোনো মূল্য নাই। উপ নিৰ্বাচনৰ পূৰ্বে এতিয়া এনেদৰে চলিছে বঙাইগাঁৱৰ ৰাজনীতি। বঙাইগাঁৱৰ পৰা কেমেৰাত সঞ্জয় বৰাৰ সৈতে উপানন্দ শৰ্মাৰ সহযোগত বিশ্বকুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।